হেরস্ত গতে অসমতে বর্তমান চলি আছে ৰাস আমি দিছো নলবাৰী ৰাসত দোকান তো আজি ভাবিছো এটা ব্লগ বনাম ব্লগ আমাৰ দোকানখন চাও কেনেকে চলি আছে সকলোখিনি আৰু অলপমান পাঁচশাল চাইডৰ ৰাসো চাই আহো ব্লগ পানী এক গিলাচ খাই আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু এইটো ফিল্টাৰ কিবা লগাই দিছে মানে ফিল্টাৰটোত আমি পানী দিব নালাগে এই চুইচটো দিলে ইয়াৰ পৰা অট'মেটিকলি ফিল্টাৰটোৱে পানী লয় মানে পানী শেষ হ'ব পানী দিব লাগিব এই কেনচতটো এই ফিল্টাৰটোত নাই বুলি পানী শেষ হ'লে অট'মেটিকলি এই ফিল্টাৰটোৱে পানীটো লৈ লয় তো ভাল ফিল্টাৰ আৰু আমাৰ ঘৰতো কিবা কিবি কাম চলি আছে তো আমাৰ কাষৰ ঘৰৰ বাৰীৰ পিছফালে মোৰ স্কুটাৰখন থওঁ আৰু ফিল্টাৰটো মোক দাদাজনে গিফ্ট দিছে আপোনালোকে দেখাৰ দোকানৰ পৰা লগাব পাৰি ইচ্ছা কৰিলে তলত নাম্বাৰ আছে চলো এতিয়া নলবাৰীৰ ৰাস এয়া পালো চৌক বাজাৰ ইয়াৰ পৰা থিয়েটাৰৰ পষ্টাৰ কাৰণ নলবাৰীৰ ৰাস মানে থিয়েটাৰ থিয়েটাৰ মানে নলবাৰীৰ ৰাস হাজাৰ হাজাৰ থিয়েটাৰৰ পষ্টাৰ ইয়াৰ পৰা 2 কিলোমিটাৰ দূৰলৈকে মাৰিছে গোটেই নলবাৰীখনে থিয়েটাৰৰ পষ্টাৰ একেলগে 13খন আগশাৰীৰ নাটক চলিব তাৰপিছত 5খনমান যাদু আছে চাৰ্কাছ আছে চব পষ্টাৰে পষ্টাৰ গোটেই নলবাৰীখনে মানে ৰাস বুলি ক'ব পাৰি কিন্তু গোটেই নলবাৰীৰ থিয়েটাৰৰ পষ্টাৰ মাৰে এয়া কলাগুৰু থিয়েটাৰ এইখন নতুন চাগে মই ইমান নামে শুনা নাছিলোঁ কেপ্টেইন আমেৰিকা কপাই আছে তাৰপিছত এ বি চি ডি এখন ফুটৰো আহিছে হাত বলি ৰবি শৰ্মা এইটো চকুইদি কপাই আছে এয়া বিশ্বনাথ থিয়েটাৰ তাৰপিছত মোৰ কেঁচুৱাই কান্দিছে যোনে থিয়েটাৰ চাইছে বহুকেইখন কমেণ্ট কৰি কওকচোন এইবাৰ চবচে বেষ্ট নাটক কোনখন হৈছে এখন কিবা ফুটৰো ওলাইছে এইখন এখন হাত বলি আহি আহি পাই গ'লো আমি নলবাৰীৰ ৰাস তো এতিয়া ৰাসৰ মূৰ্তি চাই লাভ নাই কাৰণ ৰাতি লাইটিঙৰ এফেক্ট ভালদৰে আহিব তো আমি যাওঁ এই ফ্লাইঅভাৰখন এইফালৰ পৰা পাৰ কৰি আমাৰ দোকান হ'লে মজা লগা হয় পুৰা লাইট দি দিয়ে ফ্লাইঅভাৰখনত এইফালে আই লাভ নলবাৰী দেখা আছে তো ইয়াত তামাম মানুহ চেল্ফি উঠে ৰাতি হ'লে ৰাতি আৰু এইবিলাক এই ব্ৰিজখনৰ কাৰণে 4 বছৰ ঠাই পোৱা নাছিল নলবাৰীৰ ৰসে ডাঙৰ হ'ব এইবাৰ হৈ গ'ল এইখন তো ইয়াৰ তলতে চাৰ্কাছ আহিছে কিবা আহিছে তো এইখনে মুখ্য আকৰ্ষণ হৈছে এইবাৰ নলবাৰীৰ ৰাসৰ চেল্ফি টেল্ফি ইয়াতে মানে উঠি আছে চবেই আৰু ফ্লাইঅভাৰখন পাৰ হৈয়ে সেইফালে প্ৰদৰ্শনী আৰু এইফালে আমাৰ টিকট মানে এখন আৰু গুমটি টাইপ দোকান এখন চাহ দোকান আৰু ৰাসৰ খলাতে বুলি ক'ব পাৰি প্ৰাঞ্জলহঁতৰ ঘৰ বন্ধু পাৰ্টিৰ ইও আছে দোকানত আমি এতিয়া গৈ লাইট ছেটৰ ব্যৱস্থা কৰোঁ আৰু যাবৰখিনি যদি মিউনিচিপালিটি নিব নিবই নিচি আনি পাইছোঁ তো আমাৰ দোকানখনত বাৰু প্ৰাঞ্জলেই আছে এইকেইদিন তো ই চাহ ভাত খাই আছে সেই খায়ে থাকে নষ্ট বি অলপ মোৰ খাম দে আৰু লাইনমেনটো ফোন মাৰি আছোঁ আমি যে লাইটৰ কাম হ'ব ইলেক্ট্ৰিচিটিৰ আৰু আমাৰ এটা ভাল হৈছে আমাৰ মানে পাৰ্মানেণ্ট দোকান এখন আছে তো বস্তুবিলাক মানে আমি এইখনৰ ভিতৰত ভৰাই থৈ দিব পাৰোঁ ইয়াৰ দোকানখন দি দিওঁ আগৰ পিনে গেট আহি যায় এই অপা বস্তু আমাৰ দোকানৰ এতিয়া এই ৰুমটো থকাৰ কাৰণে সোমাই খাব পাৰোঁ আৰু এয়া হৈছে আৰিফদা এই ৰুমটো আৰিফদাৰে হয় তো থেংক ইউ আৰিফদাৰ ৰুমটো দিয়াৰ কাৰণে আৰিফদা সকলোৱে চিনি পায় মানে নলবাৰীৰ যিটো কেবুল কানেকশ্যন আছে আৰু ব্ৰডবেণ্ড কানেকশ্যন ব্ৰডবেণ্ড কানেকশ্যন আৰিফদা এতিয়া আমাৰ তাতে ফ্ৰী ৱাইফাই কৰি দিওঁ নেকি এই নাই মানুহ চাহ খাই যাবাৰে নাই ৱাইফাই ফেচবুক টিভি থাকিব নহ'লে আমাৰ ফ্ৰী ৱাইফাই কৰি দিব পাৰিলোঁ হয় মালিকৰে ৱাইফাইৰ পুৰা কোম্পানী আছে আৰু মিউনিচিপালিটি আহি গ'ল জাবৰবিলাক লৈ যাব ইহঁত আহিছে কলকেচিয়াৰ পৰা ৰাস চাবৰ কাৰণে আৰু মই আহিছোঁ পিছফালে মালিকৰ ঘৰত আৰিফদাৰ ঘৰত কাৰণ আৰিফদাৰ ছোৱালীয়ে বোলে কিবা ধুনীয়া যাদু কৰে এটা যাদু চাই পেলাই পাঠশালা যাওঁ তো ৰেডি ওকে দিয়া এইটো নোট মই ডিম্পু দাৰ পৰা ললোঁ এখন আচল নোট তাৰপিছত এইটো মোৰ এটা পেন এইটো মই এতিয়া এনেকে ফুটা কৰি দিম ও ভাই পুরো ফুটা হয়ে গেল দেখিছে আপোনালোকে এতিয়া নটখানৰ মোৰ ও ভাই নটখান দিব পেনটো চাব পাৰে আপুনি তো এইটো এটা নর্মেল পুরা পেন নর্মেল নোট তুমি রাসত দেখাব পারো দেখাবো আহা বছর মানে লোকে রাসত দেখাবো কো ঠিকিছা মই বিসি দাসত বিসি দাস বিসি দাস আচ্ছা আৰু এটা প্ৰব্লেম হৈছে বহুতে আমাৰ দোকানখন মানে দিনতে বিচাৰি বিচাৰি আহি আছে ইহঁতে আহিছে সিহঁতৰ পৰা মুকালমুৱাৰ অঞ্চলৰ পৰা সেইদিনা যে গৈছিলোঁ মই নাওপাৰা তো তাৰ পৰা ৰাতি হোৱা দিগদাৰ নাই এতিয়া দিনত খোলাও আমাৰ প্ৰব্লেম কাৰণ ল'ৰাকেইটা নাথাকে চাহ বনোৱা তো আবেলি 4টাৰ পৰা আহি যাবা তো হ'লেও চেষ্টা কৰিম অলপ জলদি খোলাৰ কাৰণে আৰু আমাৰ দোকানত চাহ খাই আপোনালোকে প্ৰমোট পান চপ মোৰ যিখন ফেভাৰেট পান চপ ইয়াত আহি যাব খাব পাৰে প্ৰাঞ্জল ভাই আহি আছোঁ ভাতিবিলাক এতিয়া পাঠশালা পৰা আহোঁ ঠিক আছে বঢ়িয়া তো চলো বহুত দিনৰ মূৰত এল্টোখন চলালোঁ এখন চাৰ্ভিচিং দিয়া নাছিলোঁ মানে এতিয়া দি পিনে ফিনফিনা আৰু পাঠশালাৰ কাষতে কিবা দোকান এখনো আমি বনাইছিলোঁ সেইখনো আজি উদ্বোধনী আছে তাতো একবাৰ গৈ আহোঁ তো আহি পালোঁ পাঠশালা আৰু পাঠশালাত এয়া তন্ময়ক লগ পালোঁ তন্ময় মোক বহুত দিনৰ পৰা কৈ আছিল ইহঁতৰ ঘৰটো একবাৰ দেখাব তো ৰাস্তাৰে যদি ডাঙৰ গাড়ী যায় তোমালোকৰ ঘৰটো কি লৰি যায় নেকি ঘৰটো লৰি থাকে কাঠৰ ফ্ল'ৰটো কাঠৰ ওপৰত চব কাঠৰ আৰু ৱালকেইখন বেতৰ মানে ফ্ল'ৰটো কাঠৰ কাঠৰ
এটা এই পাকা দেখুন এটো পাকা করছে কিয়া এই সিড়িটাও কাঠৰ আছিল আগতে মই ফ্লটৰে খাই দম কাঠৰ বা বলা বলা তো ইহতৰ ঘৰটো মানে বহুত পুৰণি ঘৰ ইহতৰ কোকাকে বনাই থৈ যোৱা কোকাকে ডিএফও আছিল ফৰেষ্টৰ আৰু ইহতৰ ঘৰত এখন অৰিজিনেল হাতীৰ ভৰি আছে হে ভৰিখন চাব আইছো কতে ঘৰটো কাঠৰ এবিলাক সব কাঠৰ সক কোকা মানে আমাৰ ডিএফও আছিল ফৰেষ্টৰ আছিল তো তাতে এনেহেন ঘৰ বান্ধে আচ্ছা কোকাই হবিল নেকি আৰু এতিয়া বান্ধু তোমালে ঘৰটো ৰাখি থবা নাকি পিছলৈ অ এই ওপৰৰ সব কাঠৰ সক পাঠশালাত মানে ইহঁতৰ ঘৰটো বহুত পপুলাৰ এই কোনোবা ফটোগ্ৰাফাৰৰ ফটো মাৰিব লগা হ'ল কিবা শ্বৰ্ট ফিল্ম হ'ল চব মানে ইহঁতৰ ঘৰতে কৰি থাকে চলি থাকে তাৰ কাৰণে ভাড়া চাৰা লওঁ না আৰু এতিয়া মেইন বস্তু হাতীৰ ভৰিখন চাব আহিছোঁ অৰিজিনেল হাতীৰ ভৰি এই যিটো দেখিছে এইটো অৰিজিনেল হাতীৰ এইখন ভৰি একদম অৰিজিনেল মানে যিহেতু ইহঁতৰ ককা ফৰেষ্ট অফিচাৰ আছিল তাতে বোলে এটা হাতী পাগল হৈছিল আৰু পাগল হোৱাৰ পিছত এই হাতীটো কি কৰিছিল নাকি ফকাই হাতীটো তাৰমানে গোটেই গাঁওখনত বহুত এফেক্ট কৰি আছিল চবকে মানে অন্যায় কৰে আৰু ঘৰ চব ভাঙে ককা আছিল তাৰে দায়িত্বত ককা হাতীটো মাৰিল মাৰি পেলাই বাকীটো ৰাইজে কিবা মাংস চাংস লৈ গ'ল এনেকে এতিয়াৰ কথা নহয় দিয়ক সেই বহুত আগতে একদম এই ভৰিখন আনি পিনে এনেকে তুল কৰি থৈ দিছে অৰিজিনেল একবাৰ মই সেৱা কৰোঁ হাতীটো তো এইখন ভৰিৰে হাতীটো এবাৰ ক'ত ক'ত গৈছিল কাক কিমান মাৰিছিল পগলা আছিল বোলে এইটো কেতিয়াও বেয়া নহয় এনেকৈ থাকিব কোনোদিন বেয়া নহয় ন তো এনেকুৱা বস্তু ক'তো আপুনি কিনিবও নাপায় ক'তো নাপায় আৰু যদি এতিয়া কোনোবাই কৰে তো ইলিগেলো কিন্তু যিহেতু বহুত আগতে কৰিছিল কোনো প্ৰব্লেম নাই 70-80 বছৰ আগৰ ঘটনা কিন্তু এটা প্ৰব্লেম আছে এনেকুৱা টাইপৰ এণ্টিক ঘৰক লৈ আমাৰ ইয়াত স্পেচিয়েলি বাহিৰত এই প্ৰব্লেমটো নাই আপোনালোকে ইংলেণ্ড আমেৰিকাত যাওক এনেকুৱা ঘৰ 1000 বছৰ 2000 বছৰ বছৰ থাকি যায় কিন্তু আমাৰ ইয়াত কি কাষৰ ঘৰৰ মানুহে মাটি দি দিব তো ইয়াতকৈ বেছি অস হৈ যাব এইটো পানী হৈ যাব এনেকুৱা হেৰি বোলে 7টামান আছিল তো সেয়ে আৰু কাষৰ মানে অস কৰি দিয়ে ৰাস্তাৰ কোনো প্লেন নাই অস কৰি দিয়ে তো ঘৰ চাফাৰ হৈ যায় হ'লেও এইটো বহুত মূল্যৱান ঘৰ তো বাই বাই এতিয়া আমাৰ ৰুম এডিটৰ্ছৰ তৰফৰ পৰা বনাই দিয়া পাঠশালাত এখন হাই ফাই বেকাৰী কৈ আছো তাৰপিছত ৰাখো যাম সৌখন উষা বেকাৰী এইখন উষা বেকাৰী এণ্ড চুইটছ এইটো হাৱে আছে হাৱেৰ পৰা এনেকৈ সোমাই আহি এইখন পাই আৰু মালিক তো এইবিলাক পেনেলিং কিবা কিবি পি ভি চি কম সব ৰুম ৰিচৰ তৰফৰ পৰা কৰা হৈছে আৰু এইখন এখন কোৱালিটি দোকান আৰু সব ভাল বস্তু পাই আজিকালি ময়দা খালে বহুত পেটৰ প্ৰব্লেম তো আটাই দি বনোৱা মানে কি মই ইউৰোপত যাওঁতে দেখিছোঁ তাত যিবিলাক ব্ৰেডৰ কোৱালিটি বহুত ভাল মানে সেই কোৱালিটি টাইপৰ বস্তু আজিকালি লাহে লাহে আহি আছে এখেতো এনেকুৱা কোৱালিটি প্ৰডাক্ট প্ৰদান কৰে বুলি কৈছে এইটো কি কেইটকা এইটোৰ দাম এইটো 50 টকা আৰু বাকী ৰুম ৰিজৰ্চৰ কামবিলাক কেনেকুৱা হৈছে চাওক এইবিলাক চব ডিজাইনিং পেনেলিং চেনেলিং আমি কৰিছোঁ তো আহিব আপোনালোকে ইয়াত বিস্কুট কিনিব এইবিলাকে বনাইছে এইটো চেম্বাৰত কি লাইভ কাউণ্টাৰ হ'ব ডাইৰেক্ট লাইভ কাউণ্টাৰ কেকটো ডাইৰেক্ট পাই যাব দেখিব পাৰিব ডাইৰেক্ট পাই যাব 5 মিনিট চাই এইটো এটা কাউণ্টাৰ বনাইছে মানে এই কাউণ্টাৰটোত বাহিৰৰ পৰা মানুহে চাই থাকিব পাৰিব কেক বনোৱা তো ইয়াত মানে কেক মানে এনেকৈ নন ষ্টপ এখেতে বনাই থাকিব দিয়ক দে ফকত ইয়াত কিবা কিবি মাৰি যাওঁ ঘৰ আমাৰ মানে ময়দা নাই এইটো কেইটকা 30 টকা হৈ গ'ল উদ্বোধন বেকাৰী এতিয়া ৰাসত যাওক তুমি পিছনে ৰাখিবা ইহঁতৰে হয় দোকানখন আৰু এতিয়া বলক এতিয়া বেকাৰীৰ পৰা ওলাই এটা কথা ভাবিলোঁ ভাউলি আৰু পাঠশালা একদিন বেলেগকে আহিম অলপমান ৰাখন যাওক দুদিনমান তো আমি নলবাৰী আহিলোঁ নলবাৰীত আমাৰ দোকানত কি চলি আছে এইটো চাই যাব লাগে দোকান চলি আছে এনেকে আমাৰ দোকানত পুৰা এনেকে আমাৰ দোকান আৰম্ভ হৈ গ'ল আৰু মানুহ চাওক পুৰা মানুহ বাঢ়ি আছে তো কেনে লাগিছে এতিয়া প্ৰতিটো সময়ততো মই থাকিব নোৱাৰোঁ তো সেই আৰু মই মাজে মাজে আহি থাকোঁ আৰু এয়া বিস্কুট কাপ খাই আছে কাপটো খাই দিব পাৰি আৰু এইফালে সেই চলি আছে স্মক বিস্কুট তো এইটোৱে আছিল ভিডিঅ' এতিয়া ৰাসৰ মূৰ্তি কেনেকুৱা ৰাস কৰিছে তাৰ কাৰণে এটা ভিডিঅ' যাম বাৰু য'ত পাঠশালাৰ ৰাস হাউলিৰ ৰাস পাটাচাৰকুচিৰ ৰাস তাৰপাছত আৰু নলবাৰীৰ ৰাস চব ৰাসৰে মূৰ্তি দেখাই ভিডিঅ' এটা বনাম তো বাই বাই শুনাইছি মোৰ